सद्य समाप्त শিৱসাগৰ পৌৰসভাৰ নিৰ্বাচনত ৰাইজৰ দৰে বিশেষ ভাল ফলাফল দেখুৱাব নোৱাৰিলে। কেৱল দুখন আসন লাভ কৰিবলৈ সক্ষম হৈছিল অখিল গগৈৰ নেতৃত্বাধীন দল। মাত্ৰ ৯ মাহৰ পূৰ্বে শিৱসাগৰৰ বিধায়ক হিচাপে নিৰ্বাচিত হোৱা অখিলৰ দলৰ এই শোচনীয়তাৰ কাৰণ কি আছিল? শিৱসাগৰৰ পৌৰসভা নিৰ্বাচনত ৰাইজৰ দৰে ভাল ফল নেদেখুৱালে কিয়? এই বিষয়ে উত্তৰ দিবলৈ গৈ বিতৰ্কিত মন্তব্য কৰিছিল অখিল গগৈ। ইয়াকে লৈ শিৱসাগৰত ব্যাপক প্ৰতিক্ৰিয়া। পৌৰসভা নিৰ্বাচনত আমি হাৰিলোঁ, সেই হৰাৰ কথাটো আমি অকপটে স্বীকাৰ কৰোঁ। কিন্তু হাৰিলোঁ মানে আমি হাৰিছোঁ টকাৰ সন্মুখত, আমি হাৰিছোঁ নগদ ধন বিলোৱাৰ সন্মুখত, আমি হাৰিছোঁ মদ বিলোৱাৰ সন্মুখত, আমি হাৰিছোঁ এনেকুৱা ধৰণৰ দুই নম্বৰী ৰাজনীতিৰ সন্মুখত। বিজেপি দলে শিৱসাগৰত আমি পোনপটীয়াকৈ দেখিছোঁ যে তেওঁলোকে নগদ ধন বিতৰণ কৰিছে, তেওঁলোকে ধয় ভাবুকি আৰু প্ৰলোভনৰ ৰাজনীতিৰ আশ্ৰয় লৈছে, তেওঁলোকে মদ বিতৰণ কৰিছে, তেওঁলোকে বস্তু বিতৰণ কৰিছে আৰু এনেকৈ দুই নম্বৰী ৰাজনীতি কৰি হিন্দু মুছলমানৰ ৰাজনীতি কৰিছে। এই আটাইবিলাক দুই নম্বৰী ৰাজনীতিৰে তেওঁলোকে পৌৰসভা দখল কৰিছে। অখিল গগৈৰ বক্তব্যৰ ওপৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মন্ত্ৰী পীযূষ হাজৰিকা। পীযূষ হাজৰিকা শনিবাৰে ব্যস্ত আছিল শোণিতপুৰত। অখিল গগৈৰ দৰে অকৃতজ্ঞ নেতা পাবলৈ নাই। অখিল গগৈক অকৃতজ্ঞ বুলি অভিহিত কৰিলে মন্ত্ৰী পীযূষ হাজৰিকাই। प्रश्न है पीयूषर दृष्टि अखिल अकृतज्ञ क्या? অখিল গগৈৰ নিচিনা অকৃতজ্ঞ মানুহ অসমৰ ৰাজনীতিত দ্বিতীয়জন নাই। যিখিনি মানুহে তেখেতক জেলত থকাৰ পাছতো জিকালে, সেই একেখিনি মানুহকে কি কৈছে যে মদত বিক্ৰী গৈছে আৰু কিহত টকাত বিক্ৰী গৈছে। নিজৰ সমষ্টিৰ মানুহক ইমান বেয়াকৈ কোৱাৰ দুঃসাহস অকল অকৃতজ্ঞ মানুহে ক'ব পাৰে। শিৱসাগৰবাসীক অপমান কৰাৰ অধিকাৰ অখিল গগৈয়ে ক'ত পালে? অখিল গগৈ যেতিয়া বিজয় হৈছিল তেতিয়া শিৱসাগৰবাসীক সুৰা দিছিল নেকি? এই প্ৰশ্ন উত্থাপন কৰিলে পীযূষ হাজৰিকাই। আকৌ এটা মই তেখেতক প্ৰশ্ন সুধিছোঁ, সেইখিনি সময়ত তেখেতে মদ খুৱাইছিল নেকি? তেখেত যে জিকিছিল সেইখিনি সময়ত মাংস খুৱাইছিল নেকি? সেইখিনি সময়ত টকা বিলাইছিল নেকি? এনেকুৱা অকৃতজ্ঞ মানুহক শিৱসাগৰৰ ৰাইজে বুজি গৈছে তেওঁ কি হয়। শোণিতপুৰত পীযূষ হাজৰিকাৰ সৈতে এটা কাৰ্যসূচীত একেলগে দেখা গৈছিল পদ্ম হাজৰিকা। দুয়োকে সোধা হৈছিল পৌৰ নিৰ্বাচন তথা 5 ৰাজ্যৰ নিৰ্বাচনত কংগ্ৰেছৰ শোচনীয় পৰিস্থিতিৰ বিষয়ে। আগতে কৈ আছোঁ আৰু মই যি কৈ আছিলোঁ এটা এটাকে লাগিছে। মই বহুত ডাঙৰ মানুহ নহয়, কিন্তু যি কৈছোঁ এটা এটাকে লাগিছে। 98% 99% কৈয়ে আছিলোঁ, কিন্তু এটা এটাকে লাগিছে। কাৰণ মানুহৰ মনটো অলপ বুজি পাওঁ, অসমখন ঘূৰি ফুৰোঁ, মানুহৰ মনটো অলপ বুজি পাওঁ। আচলতে কংগ্ৰেছৰ নেতাবিলাকৰ ৰাইজৰ প্ৰতি আস্থা নাছিল, এতিয়া তাৰ উল্টা হুক্কু দি আছে। ৰাইজে এতিয়া আস্থাহীনতাক মানে কংগ্ৰেছৰ যি কংগ্ৰেছৰ নেতাসকলৰ যি আস্থাহীনতা আছিল মানুহৰ প্ৰতি, মানুহক অৱজ্ঞা কৰিছিল, মানুহক বেয়া চকুৰে চাইছিল, তাৰ পুতক অসমৰ ৰাইজে তুলি আছে। গতিকে অসমৰ ৰাইজৰ আস্থা কংগ্ৰেছৰ প্ৰতি অলপো নাই। কংগ্ৰেছটো আৰু অৱস্থাটো ক'বলৈতো নাই নহয়। বাকী মই কংগ্ৰেছৰ কথা বেয়াকৈ ক'বলৈ বেয়া লাগে, কাৰণ জেগাই নাই, দলটোৰ আচলতে জেগাই নাই। আৰু মোৰ সমষ্টিটো দেখিছোঁ, যি 6টা ৱাৰ্ডত নিৰ্বাচন হৈছে, 6টা ৱাৰ্ডতে আমানতৰ ধন বাজেয়াপ্ত হৈছে। গতিকে আৰু কংগ্ৰেছ দলটোৰ কথা কি ক'ম? তেওঁলোকে অলপ ওপৰত উঠি যিবিলাক কথা কৈ তললৈ নামক, তললৈ নামি পেলাই চিন্তা কৰিলে তেওঁলোকে বুজিব তেওঁলোকৰ অৱস্থাটো। ব্যুৰ' ৰিপৰ্ট DY365।